Hey guys, what's up and welcome to the next vlog. So apunar logot aku eta netun vlogor hote juri jurisu. Ajir vlog tu ami start korim amar gaure ejon dada. Tar logot ami ajir pura 2 bochor agoke gym marisilu aru dadai ghore thake. Ami bahire bahire gymot maribo joa holu. So ar hei tu gymote aku aji ami khuri aisu. Ghoru aji. Aru dadai request kora karone ahilu aru etu hol desi gym amar. So apna loge sao aro video tu sai thok apna loge finally molo dipankor ahi pale te dipankor to guys ami finally lok palo bohu ge din murot hobo gole karon morlo mane oku hoi asil oku mane ki sordi aro jor type or etu mane botot tu change hoise ei karone mane hoise aro compensation bore hoise to jigi no hok ami aji lok palo aro ei tu jimote mane prothomor pura ami start korisu ei tu jimor pura আৰু এইটো জিমত মানে মই মিনিমাম 3 4 বছৰ এইটো জিমতে মাৰিছো তাৰ পিছতহে মই বিলেক জিমত এডমিশন লৈছো আৰু এইটো জিমৰ আমাৰ বহুত স্মৃতি আছে স্মৃতি আছে সেই কাৰণে আমাৰ দাদা ৰিকুৱেষ্ট কৰিলে আৰু আজি আমি আহিলো তো ফাস্ট আমি ষ্টাৰ্টিংৰ পৰা মানে এইকিটা ডাম্বেল আপোনালোকে দেখিব পাৰে এবিলাক ডাম্বেল আৰু আমাৰ কোনেন্দ্ৰ খুৰাই বনাইছে মানে নিজৰ টেকনিক কিছুমান ইউজ কৰি নিজৰ Creativity to use kori kane football backor itu itu lohare back marbo kane banaise later karone aru ei phale dumbbell ase keitaman aru hei keita dumbbell diye ei fitness tu rakhi ase itu dang kotha dil ami ako ailu bhal lagil patal logo je aisa tar bisor apnar boyok kiman man ase etia Admission kau ini, bahal lagi, bahu bahal lagi sih. Kalau tuh. Jadi, aja aku mau iya tuh, mana ki? Ini video tuh bolehan karena mana iya tuh, mau badi anilu sih, gimana? Aami rajo, gimana? Tidak boleh. Tidak boleh. Tapi mana ki? Kondisi aku mau kondisi sih. Apalagi kalau jimat coba, aku bisa napa leh? Kita mana? Bisa cari apa aja? Kita mana bos tuh ani? Apalagi kalau grote? Aram sih. Workout pun nizar fisik tuh bahal kayak apa aja? Aro kondisi aku 43 years old jadi mana dunia itu fisik মেইনটেইন কৰি চলিছে ভাল লাগিছে তো আপোনালোক আমাৰ আজি শেষ ওয়ার্কআউট কৰিম শেষ ওয়ার্কআউট আমাৰ লোকে ব্লক পাইছো আজি আমি দাদাৰ লগত একলগে শেষ ওয়ার্কআউট কৰিম দাদাৰ মতে কৰিম ফাইনালি আমি বহুত দিন মুৰত আজি আমাৰ অসৰতে কিন্তু এই ক্লাবটো আৰু ক্লাবটোতে মানে খৰুকে ৰুম এটা আছে বেছি ডাঙৰ নহয় ৰুমটো আৰু সেই ৰুমটোতে আমি গৰমৰ দিনত আপোনালোকে ভাবিছে গৰমৰ দিনত ইমান গৰম হয় এই ৰুমটো না ফেন না কি একো ব্যৱস্থাই নাই তথাপিও আমি সন্ধিয়ালৈকে বা মর্নিংতে হোক আমি আহি কেনে মারিছিলো তো হেইটোই কথা যে পুরাবা দাদাহতে জি কইছে কথা গিনি যে আপনালোকর লগত বেশি ইকুইপমেন্টর প্রয়োজন না থাকে কেইটামান জাস্ট ডাম্বেল আৰু বারবেল দি আপনালকে আপনার ফিজিক্সটো মেইনটেইন কৰি ৰাখিব পাৰে বাস এতিয়া আপনালোকক মই আমার খুড়া আৰু দাদার এক্সারসাইজ এতিয়া মই ক্যামেরা কৰিম আৰু আপনালকে এই ভিডিওটো এতিয়া কন্টিনিউয়াসলি চাই থাকক বহুত শিকিব পাৰিব এই জার্নিটো মানে আপোনালোকে শেয়ার হ'ব গিয়া আজি আমাৰ পুৰাই মানে কি কৰিব কি তাস দেখাবো অ দেখাই দিম মানে অকুষ্ট হাৰিক ভাবে কি হয় এটো মানে বতৰ সেন্স বতৰটো কাৰণে মানে ওয়েদার সেন্স হলে অলপ শর্ট ডিজৰ হয় তো হে কাৰণে এটো আৰু মই জাস্ট দেখাই দিম জাস্ট দেখাই দিব আৰু গৌতম দাই ফলো কৰি যাব হে মতে লেটস গো ফাস্ট গৌতম দাই পুশআপ মাৰিব
তো আজি আমাৰ গৌতম দাসে মানে কি সেস কৰিব সেস কৰাৰ আগতে আপুনি ফার্স্ট টাইম পুশ আপ কৰি লব লাগিব তিনিটাতে ফার্স্ট টাইম আহি 30 বাৰ কৈ তিনিটা সেট মাৰিব লাগিব তো আমাৰ গৌতম দাসে ইতিমধ্যে দুটা সেট মাৰিলে আৰু এটা সেট আছে মোৰ সেসৰ ওয়ার্কআউট কৰ কাৰণে পুশ আপ মাৰিছিল পুশ আপ হৈ গলে তিয়া আৰু এতিয়া আমাৰ দেশি জিমত দেশি ষ্টাইলত মাৰি আছো No, bar press my dude. Bar logo chest press koi do. Aapne logo video to side ho. 10 kilo ke? 20 kilo. 20 kilo asa. Bar logo chest press koi le hota ekta bostu. Mane rakhibo monot ki আপোনালোকে ওভারওয়েট লৈ হাতৰ ব্যালেন্স নহুৱাকে বেছিকে ওয়েট লৈ ব্যালেন্স নহুৱাকে মাৰি একো লাভ নাই আপোনালোকে কম ওয়েট মাৰক ব্যালেন্সত মাৰক আৰু কেনেকে মাৰিব লাগে মই বস্তুটো অলপ দেখাই দিম এতিয়া মই ফার্স্ট সেট মাৰিম তোমাৰ আমাৰ ইয়াতে মানে ওয়েট ঢোকাৰ হিমান নাই তথাপি তোমাৰ দুটা মইলে 60 কিলো আছে 60 কিলো তো মাৰিলো কালি অহা কালি আমাৰ মানে জিম ওপেনিং আছে তো জিম ওপেনিংত ওপেনিংৰ ভিডিও আপোনালোকক এটা ব্লগ হিচাপে বনাই দিম সো আপোনালোকে অহা কালিৰ ভিডিওটো আপোনালোকে জিমটোৰ লগতে ওপেনিং ব্লগ পাব বাকী একো কব লগা নাই তো এইফালে দেখাই দিছোঁ গোটেইখিনি বস্তু সো এতিয়া মই কিবা এটা কামত যাব লগা হ'ল সো মই এইখিনি ভিডিঅ'টোত মই এইখিনিয়ে থাকিম পিছত আকৌ লগ পাম টিল দেন টাটা বাই বাই হে গাইজ আমাৰ বাৰৰ লগত চেল চেছ প্ৰেছ কমপ্লিট হৈ গ'ল এতিয়া আমি আজি আপাৰ মাৰিম যোৱা সপ্তাহত আমি লোৱাৰ মাৰিছিলোঁ লোৱাৰ চেছ মাৰিছিলোঁ তো আজি আপাৰ চেছ মাৰিম তো আপাৰ চেপৰ চেছৰ এক্সাৰচাইজ আপোনালোকে চাই থাকক আৰু আজি যিখিনি মাৰি আছোঁ আমাৰ দাদা ফণীদাৰ গাইডেঞ্চতে মাৰিছোঁ কাৰণ আজি দেশী জিমৰ চেলেঞ্জ তো দেশী জিম কাৰণে অলপ নিজৰ ব্ৰেইন লগাই জাষ্ট বস্তুটো যোগাৰ কৰি লৈছে আপোনালোকে চাওক এইটো যোগাৰটো বেয়া লগা নাই ভালে লাগিছে তো ইয়াতে মাৰি চাওক কেনেকুৱা লাগে আমাৰ আপাৰ চেষ্ট প্ৰেছ কমপ্লিট হৈ গ'ল তো এতিয়াই দাদাই কৈ আছে যে ডাম্বেল প্ৰেছ কৰিব লাগিব কাৰণ আপোনালোক ভিডিঅ'টোৰ আগতো কৈছোঁ আজি দেশি ষ্টাইল তেখেতে যেনেকৈ মাৰে আমি তেনেকৈ মাৰিম চ' দাদা কৈছে এতিয়া ডাম্বেল প্ৰেছ কৰিব লাগিব ডাম্বেল প্ৰেছ কৰি আছোঁ আপোনালোকে চাই থাকক আজি আমাৰ চেছৰ ৱৰ্কআউট প্ৰায় কমপ্লিট হ'ব লগাই হ'ল আৰু দাদাই যিখিনি ক'লে ফ্ল' কৰি মাৰিলোঁ সঁচা কথা ক'ব গ'লে জিমত আমি মাৰোঁ মই কণ্টিনিউ মাৰি আছিলোঁ জিমত জিমত মাৰাতকৈ আজি মই ইয়াতে বেছি তাৰমানে লাগিছে ভৰিত পাম্প হৈছে চ' লাগিছে দাদাৰ পুৰণি মানুহ পুৰণি টেকনিকত মৰালে চ' দাদাক লগ পালোঁ বহুদিন মূৰত ভাল লাগিল আৰু দাদাৰ লগত মাৰিলোঁ ভাল লাগিল দাদা অসুস্থ তথাপি আহি পেলাই কিছুমান ট্ৰিক দিলে আমাক আৰু এতিয়া আৰু আমাৰ আজি কাৰণে হ'ল আৰু এতিয়া দাদাৰ পৰা বিদায় লওঁ দাদা আপুনি কিবা ক'ব নেকি বেলেগ একো নকওঁ কিন্তু মানে সুস্বাস্থ্য ৰখাৰ কাৰণে মানে কি জিমটো মাছ বি কৰিব লাগে গতিকে আমাৰ উঠি অহা যিখিনি ল'ৰা আছে তেওঁলোকক মই মানে কি নিমন্ত্ৰণ নহয় মই অনুৰোধ নহয় মানে ক'ব খোজোঁ মানে কি ইয়াতে আহা ৱেলকাম এতিয়াতে একো পইচা পাতি নালাগে বাছ আহিলে হ'ল আহিলে হ'ল আৰু আমাৰ মানে মই যিখিনি জানো মই সেইখিনি শিকাম
আমাৰ লোকেল লড়াখিনি তোমালোকে আহা আহি দাদাৰ লগত মারা একো ফিস না লাগে একো না লাগে আমাকতো আমি তো ফিস দিব লাগে জিমত আৰু সেকেন্ড কথা আপোনালোকে ঘৰত ইখিনি বস্তু আনি আপোনালোকে ওয়ার্কআউট কৰিব পাৰে হে হে আজি ভিডিওটো ইমানতে হেক কৰিলো আহা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে তো থ্যাংক ইউ টিল দেন টাটা বাবা।